নমস্কাৰ আছামিজ কুকিং চেনেলটোলৈ স্বাগতম জনাই পুনৰ এটি ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'টিত মই বনাম মগুৰ ঘুগুনি। এয়া গোটা মগুখিনি এৰাতি তিয়াই ৰাখিছোঁ, অলপ অলপ গজালি ওলাইছে। লগত লৈছোঁ এটা আলু টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। এই প্লেটখনত ঘুগুনি দিবলৈ লৈছোঁ পিঁয়াজ, বিলাহী আৰু আদা নহৰু। এইখিনি গ্ৰাইণ্ডাৰত এটা পেষ্ট বনাই ল'ম। প্ৰথমতে ভাজি ল'ম। এতিয়া ইয়াতে মগু আৰু আলুখিনি দি দিলোঁ, লগতে নিমখখিনিও দিলোঁ। কুকাৰৰ ঢাকনিখন লগাই দি দুটা হুইচেল যোৱালৈকে ৰাখি থ'ম। ইয়াতে মই 2 গিলাচ পানী দিছোঁ। পানীখিনি দি ঢাকনিখন লগাই দিম। এতিয়া কেৰাহীখন পাতি দিছোঁ। কাটি লোৱা পিঁয়াজ, বিলাহী আৰু আদা নহৰুখিনি ইয়াতে অকণমান ভাজি ল'ম। ভাজি ল'লে সাধাৰণতে ঘুগুনিৰ টেষ্টটো অকণমান বেলেগ হয়, সেইকাৰণে মই ভাজি ল'লোঁ। কেঁচা দিয়াতকৈ ভাজি ল'লে সোৱাদটো অলপ ভাল হয়। এইখিনি ভাজি অকণমান ঠাণ্ডা হ'ব দি গ্ৰাইণ্ডাৰত পেষ্টটো বনাই ল'ম। এয়া ভজা হৈ গ'ল, নমাই ল'লোঁ। এতিয়া সেই একেখন কেৰাহীতে তেলখিনি গৰম হৈ থাকোঁতে মই পিঁয়াজখিনি দি দিলোঁ, লগতে এখিলা তেজপাত দিছোঁ আৰু বনাই লোৱা পেষ্টটো অলপ অলপকৈ দি দিছোঁ। এয়া পেষ্টটো দি দিলোঁ। পেষ্টটো দি 2-3 বাৰমান লৰাই দিছোঁ। লগতে ইয়াত মছলা দিছোঁ, জিৰা গুড়ি আৰু ধনিয়া গুড়ি। মই বেছি মছলা ব্যৱহাৰ কৰা নাই। মছলাটো আপোনালোকৰ পচন্দ মতে ব্যৱহাৰ কৰিব। মই কম মছলা দি বনাওঁ। এইখিনি ভাজিলোঁ, অকণমান হালধি দি দিছোঁ। এইখিনি ভজা হৈ গ'ল। এতিয়া ইয়াতে বইল কৰি থোৱা মগুখিনি দি দিলোঁ। মগুখিনি দি অকণমান সময় লৰাই দিছোঁ। জুইটো একেবাৰে ল'ত ৰাখিছোঁ। প্ৰায় 5-7 মিনিটমান উতলিব দিম। ইয়াতে মই আধা কাপ দৈ ব্যৱহাৰ কৰিছোঁ। এয়া দৈখিনি দি দিলোঁ। দৈ দিলে ঘুগুনিখনৰ টেষ্টটো আৰু বেছি ভাল হয়, সেইকাৰণে দৈ দি দিলোঁ। আৰু দেখিবও ৰংটো খুবেই ভাল হয়। নমোৱাৰ আগে কেঁচা জলকীয়া কেইটামান কাটি দিছোঁ। ঘুগুনিখন খাবলৈ বিৰাটেই টেষ্টি হৈছে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। মই জলকীয়াখিনি দি দিলোঁ। এই ঘুগুনিখন আপোনালোকে লুচিৰ লগতো খাব পাৰে বা ভাতৰ লগতো খাব পাৰে। ভিডিঅ'টি ইমানতে শেষ কৰিলোঁ।